নমস্কাৰ, মই বৰ্তমান উপস্থিত ভাৰত ভূটান সীমান্তৰ ওদালগুৰি জিলাৰ ৰজাগড়ৰ ধৰমজলি এখন গাঁৱত, আৰু আজি আপোনালোকৰ মাজত এখন প্ৰতিবেদন দেখুৱাবৰ কাৰণে আমি ওলাইছোঁ। যি প্ৰতিবেদন দেখিলে আপোনাৰো হয়তো চকুৰ পানী ওলাই পৰিব। আচলতে ক'ব লাগিব, বৰ্তমানৰ যে মডেল BTCৰ কথা কোৱা বা ডিজিটেল ইণ্ডিয়াৰ কথা কোৱা, প্ৰধানমন্ত্ৰীৰ যি অভিলাষী আঁচনিসমূহ বা যি চৰকাৰৰ যি আঁচনি, সঁচাকৈ এই আঁচনিসমূহ যে এই অঞ্চলবিলাকত ঢুকি পোৱা নাই বাস্তৱ ক্ষেত্ৰত। আজি 48 বছৰ বয়সৰ মহিলা এজনীয়ে তেওঁ আমাৰ কেমেৰাৰ আগত ইতিমধ্যে তেওঁ জনাইছে যে আত্মহত্যা কৰিম বুলি তেওঁ ইতিমধ্যে আমাক জনাইছে। কাৰণ তেওঁ আজি বহু দিনৰ পৰাই তেওঁ বেমাৰ হৈ আছে, তেওঁ যিখিনি চিকিৎসা কৰিব লাগে চিকিৎসাখিনি তেওঁ কৰিব পৰা নাই। তেওঁ স্বামী যি আছিলে, স্বামীও দুবাৰকৈ মানে অপাৰেশ্যন কৰিব লগা হৈছিলে। তেওঁ ভিক্ষা খুজি কেনে ৰাইজৰ পৰা তেওঁ নিজৰ যিখিনি ভৰিৰ বেমাৰ আছিলে বা যিখিনি তেওঁলোকৰ অপাৰেশ্যন কৰিব লগা হৈছিলে তেওঁ খুজি খুজি কৰিছিলে। চৰকাৰৰ ওচৰত বহুবাৰ অনুনয় বিনয় কৰিছিলে, কিন্তু তেওঁ কোনো ধৰণৰ সুফল লাভ কৰা নাছিলে। আমি কেমেৰা পাৰ্চন সহযোগে এই দৃশ্যসমূহ দেখুৱাব যে এইখন হৈছে তেওঁৰ এই বাসগৃহ, আৰু এই বাসগৃহ সম্পূৰ্ণ দৃশ্যটো চাওক। এনেকৈ দেখুৱাইছোঁ তেওঁৰ যি বাসগৃহ। এয়া হৈছে গুণাধৰ নাথৰ বাসগৃহ, আৰু এই বাসগৃহ দেখিলে আপুনি হতভম্ব হ'ব। কাৰণ যি পৰিৱেশত তেওঁ আজি আছে, তেওঁ আজি প্ৰায় বহু বছৰৰ পৰা তেওঁ নিজে বেমাৰত তেওঁ ভুক্তভোগীৰ লগতে তেওঁৰ যিজন গৃহিণী তেওঁ ইতিমধ্যে আমাৰ কেমেৰাৰ আগত কান্দি কান্দি জনাইছে যে তেওঁ কি ধৰণে বেমাৰত ভুগি থাকিব লগা হৈছে। গতিকে আমি পোনপটীয়াকৈ যি গুণাধৰ নাথক, দাদা আজি আমি আপোনাৰ যি সমস্যা, কি সমস্যা কেনেকুৱা চমুকৈ ক'ব নেকি? হয়, নমস্কাৰ। আমাৰ মাননীয় মুখ্যমন্ত্ৰী বিশ্বকৰ্মা, হিমন্ত বিশ্বকৰ্মা, আৰু ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী চৰকাৰক আমি আহ্বান জনাওঁ যে আমি বহুত দুখীয়া পৰিয়াল, হাজিৰা ঠিকা কৰি আমি তিৰিমুদি কিবা কৰি চলি আছিলোঁ। কিন্তু দুৰ্ভাগ্য, কিন্তু মোৰ আজি এবাৰ এবাৰকৈ মোৰ কৰ্ম কৰি থকা অৱস্থাত দুইবাৰ মোৰ অপাৰেশ্যন হ'ব লগা হৈ গ'ল। মোৰ ধন টকা পইচাৰ সা সম্পত্তি, মোৰ মাটি বাৰীকে মোৰ বিক্ৰী পত্ৰ। গতিকে ফাৰ্ষ্ট মই অপাৰেশ্যন হ'লোঁ গুৱাহাটী GMCত, তাৰপিছত 2 নম্বৰতে 2021ত মই GNRC অপাৰেশ্যন হ'লোঁ। গতিকে মোৰ লগত গোটেইখিনি সা সম্পত্তি মোৰ গোটেইখিনি গুচি গ'ল। তাৰপিছতে মোৰ 6 মাহ মই ৰেষ্ট নাপালোঁ। মোৰ পৰিবাৰ হাই প্ৰেছাৰ হৈ পেলাই কি পেলিছ হৈ গ'ল। পেলিছ হোৱাৰ পিছতো মোৰ গছ গছনি, ক'ৰবাত মোৰ ল'ৰা ঠেলা এখন আছিল, এনেকৈ মানে লাই লফৰা কিবাকিবি বিক্ৰী বত্ৰ কৰি গতিকে চিকিৎসা কৰিলোঁ। তাৰপিছত মই এতিয়া কোনো মই বেমাৰটো মই সুস্থ ক'ব নোৱাৰিলোঁ। গতিকে সেয়ে মই বহুত দুৰ্ভাগ্য। গতিকে মই ৰাজগড় VCDC আৰু গাম্বুৰা ছাৰ তেওঁলোককো মই জনাওঁ। তেওঁলোকে মোক এখন আবেদন মোক জনাই লিখি দিছে, প্ৰমাণ পত্ৰ কৰিব লাগে যে তুমি সাহাৰ্য বিচাৰক। গতিকে সাহাৰ্য বিচাৰিব লাগে কি যি ঔষধ পাতি পাই সেইখিনি মানে বেমাৰীটোক চিকিৎসা কৰক, এনেকুৱাকৈ তেওঁলোকে মোক উপদেশ দিয়ে। গতিকে মই ৰাজগড়খনৰ মোৰ ডিমাগুচি, আনকি ডিমাগুচিৰ পৰা ৰাজগড়লৈকে মোৰ ঘূৰবাৰ কোনো ঠাই নাই। আৰু মই ঔষধ আনবা যাই পেলাই ভেবাঘাটৰ চকতো, আনকি মেডিকেল পৰ্যন্ত মই দেখুৱাব লাগে মই সাহাৰ্য বিচাৰোঁ। এনেকুৱা মোৰ দুৰ্ভাগ্য, মোৰ নিচিনা পৰিয়াল জীৱনটো জীয়াই থকাতকৈ নথকাই ভাল। গতিকে মই চৰকাৰ মই আহ্বান কৰোঁ, গতিকে তেওঁলোকে অতি সুগ্ৰে মোৰ ঘৰখন আহি কি পৰিস্থিতিত আছোঁ গতিকে তদন্ত কৰি, গতিকে মোৰ যি চৰকাৰে ঘৰটো মোক দিছিল সেই ঘৰটো মোক ঠিকাদাৰে সূৰ্য বৰুৱাই যে মই বিচনাখনৰ কোনো মই ঠাইত মই বিচনাখন মই থিতিবিত মই লগাই মই থাকিব নোৱাৰোঁ। গজল মাৰি মাৰি দিছে কিন্তু ৱাছা লগোৱা নাই, পানী পৰে আৰু আঙুলি নিচিনা ফুটা আছে। গতিকে মই কেনেকুৱা মোৰ কেনেকুৱা দুৰ্ভাগ্য চাওক আপোনালোকে। মই হিমন্ত বিশ্ব শৰ্মা ছাৰক মই আহ্বান কৰোঁ, গতিকে কি পৰ্যায়ত মই আছোঁ, গতিকে মোৰ থকা কোনো সুবিধাই নাই এতিয়া।
ইতিমধ্যে আপোনাৰ গোটেই শাক সম্পত্তি যি মাটি বাৰী আছিলে আপুনি নিজৰ বেমাৰৰ সময়ত বিক্ৰী কৰিছে, আপুনি ভিক্ষা খুজি নিজৰ বেমাৰ ঠিক কৰিব লগা হৈছে, যদিও সম্পূৰ্ণ ঠিক হোৱা নাই, তাৰ লগে লগে আপোনাৰ পত্নী ইতিমধ্যে বেমাৰত পৰি আছে বা বেমাৰত ভুগি আছে, কিন্তু ইতিমধ্যে আমাৰ এইখন বিধানসভাৰ মানে আপোনাৰ যি 64 নং পানেৰী বিধানসভা বা অসম বিধানসভাৰ অধ্যক্ষ মাননীয় বিশ্বজিৎ দৈমাৰী ছাৰে আপোনাৰ সমষ্টিৰে তেওঁ অধ্যক্ষ, আৰু লগতে ইএম সঞ্জীৱ তাঁতী ডাঙৰীয়া আছে 33 নং নুনাই চেৰফাং সমষ্টিৰ, তেওঁলোকে কিবা আপুনি আহ্বান জনাব নেকি? হয়, বিশ্বজিৎ দৈমাৰী ছাৰক আমি যিখিনি ডক্তৰী কাগজ পত্ৰ আমি প্ৰমাণ পত্ৰ দিছিলোঁ, গতিকে তেওঁ 5,000 টকা এটা চেক এটা দিছিল, গতিকে তাৰ ফালৰ পৰা আমি এতিয়া একো পোৱা নাই। তাৰপিছত আৰু যিটো মানে অনুদয় আঁচনিৰ ফালৰ পৰা আমাৰ এটা পাৰ্টি মানে এইবিলাকে কিছুমান তাৰমানে তো আমাৰ লাগা যোগা কৰি আছে, কিন্তু হয় কৰি আছে, কিন্তু আজিলৈকে তাৰমানে কোনো এইবিলাক সহায় হৈ যোৱা পোৱা নাই। কিন্তু আমি আশা আপোনাৰ পত্নী এতিয়া বহুত দি থাকা, কিন্তু আমি একো পোৱা নাই। তোমাৰ আপোনাৰ পত্নী যিহেতু অসুস্থ, আপুনিও অসুস্থ, যদি আৰ্থিক সাহাৰ্য কিবা আপুনি বিচাৰিব নেকি? হয়, আমি চৰকাৰৰ পৰা আমি বিচাৰোঁ যাতে ধৰ আমাক কেনেকুৱাকৈ ধৰ এই দুখীয়া পৰিয়াল ঘৰখনক বা আমাক মানে ভাল এটা মানে এটা সাহাৰ্য দিয়ে, বা মইহে আহ্বান জনাওঁ আপোনালোকক। সামগ্ৰী দৃশ্যসমূহ একমাত্ৰ খবৰ লাইফৰ দৰ্শকক দেখুৱাইছোঁ। এইখন যি পৰিয়াল, দুৰ্ভগীয়া পৰিয়ালটিৰ আমি ওচৰত একমাত্ৰ খবৰ লাইফে ইতিমধ্যে উপস্থিত হৈছোঁ, আৰু তেওঁ বিচনাত শুই আছিলে, আমাক দেখা পাই ইতিমধ্যে তেওঁ আহি আমাৰ ওচৰত তেওঁ কাষ চাপিছে। গতিকে যে আমাৰ এইখন 64 নং পানেৰী বিধানসভাৰ অধ্যক্ষ মাননীয় বিশ্বজিৎ দৈমাৰী ডাঙৰীয়া তথা অসম বিধানসভাৰ অধ্যক্ষ, লগতে আমাৰ জনপ্ৰিয় ইএম সঞ্জীৱ তাঁতী ডাঙৰীয়া আপোনাৰ সমষ্টিৰ যিহেতুকে এইসকল বাসিন্দা হয়, আজি দেখিছে তেওঁ কান্দিছে, তেওঁলোক কিদৰে আমাৰ আগত তেওঁ নিজৰ দুখ ব্যক্ত কৰিছে। গতিকে আপোনালোকৰ যি অবিলাসী আঁচনিসমূহ আছে, এইসকল ব্যক্তিয়ে পাব লাগে, এইসকল ব্যক্তিক আপোনালোকে উন্নত চিকিৎসাৰ ব্যৱস্থা কৰি দিয়ক, যাতে তেওঁলোকে আপোনালোকক আশীৰ্বাদ দিয়ে, আপোনালোকে যাতে জন নেতা আপোনালোকে জনসেৱাৰ অৰ্থে আপোনালোকে শাসনৰ বাগজৰীডাল ইতিমধ্যে আপোনালোকে পাইছে যদিও, যে এইসকল ব্যক্তিয়ে আজি অৰ্থনাদত তেওঁলোকে কান্দি থাকিব লগা হৈছে, তেওঁলোকে উন্নত চিকিৎসা কৰিব পৰা নাই, গতিকে যিটো তেওঁলোকে অনুদান এটি ঘৰ পাইছিলে সেই ঘৰটো ইতিমধ্যে ভালকৈ হোৱা নাই বুলি অভিযোগ কৰিছে, গতিকে আজি তেওঁলোকে থাকিব পৰা অৱস্থা নাই। এই অঞ্চলত হাতী মানুহৰ সংঘাত তীব্ৰতৰ হৈ উঠিছে, যদিও তেওঁলোকে যেতিয়া হাবনৰীয়া হাতীৰ জাকটো আহে এই অঞ্চলত, তেওঁলোকে ৰাতি শুব নোৱাৰে, বেলেগৰ ঘৰত গৈ থাকিব লগা হয়। ইতিমধ্যে ওচৰ চুবুৰীয়া যদিও কিছু সহায় সহযোগ কৰিছে, সেইখিনি পৰ্যাপ্ত নহয়, গতিকে মাতৃগৰাকীয়ে আমি হয় এতিয়া আপোনাৰ কি ক'ব, আপোনালোকৰ যি ইএম আছে, বিধায়ক আছে, কি ক'ব আপুনি? মই বিচাৰোঁ তেওঁলোকৰ চালকে মোক ভাল ডক্তৰক মোক দেখ, মোৰ জীৱনটো বাচ, গতিকে মই কৈ আছে তুমি থাকালৈকে মই বাচি আছোঁ, মই হেৰালে তুমি তেওঁ হেৰাব, গতিকে মই এইকাৰণে ৰৈ আছোঁ। তেওঁ মই এতিয়া এটা মই সিদ্ধান্ত লৈছোঁ যে জেগা ক'তো যাব নোৱাৰোঁ, ছয়খনত ধৈৰ্যখিনিলৈকে যাব পাৰোঁ, গতিকে মই গ্ৰহাতে যাব দিম বুলি মনটো মই থিয় কৰি লৈছোঁ। এওঁ যি কৰি খাই যি কৰে কৰিব, গতিকে এওঁ মোৰ শৌচ কিমান পেলাব, পেচাব কিমান পেলাব, মই একেবাৰে ধৈৰ্য সিমান বাকী নহৈছে, উদ্ভাৱ নৰ'ব ইনা নাই, ইয়াতে কৰিছে এওঁ যি ধঙা দি মই উঠাবও নোৱাৰোঁ, কোনো এটা মানুহ নাই, গতিকে মই কি কৰিম কি নকৰোঁ, মই সিহঁতে কৰি কান্দি আছোঁ বহা জেগাতে, কি হ'ব কি নহ'ব বুলি। তাৰপৰা মই কান্দা পাই লাহে লাহে কিবা কৰি উঠিছে, উঠি পেলাই চোতাখন এই চৰকাৰ পৰা দিয়া বালি অলপমান তাকে চিটাই দিছে চোতাখনত পিছলৰ কাৰণে, এনেকুৱা অৱস্থা। গতিকে মই আপুনি চিন্তা কৰিব নালাগে, আমি যিহেতুকে একমাত্ৰ খবৰ লাইভ, আপোনাৰ সমস্যাখিনি আপোনাৰ যি সমস্যা জননেতাসকলক ওচৰত আমি পঠিয়াবৰ কাৰণে চেষ্টা কৰিম। যি আপোনাৰ সমস্যা, মাত্ৰ আপুনি কৈছে যে আপোনাক ধন টকা পইচা নালাগে, মাত্ৰ তেওঁ উন্নত চিকিৎসাৰ ব্যৱস্থা কৰি দিব লাগে, তেওঁৰ স্বামীৰ চিকিৎসাৰ ব্যৱস্থা কৰি দিব লাগে। যদি আমাৰ প্ৰতিবেদন চাই আছে অসম বিধানসভাৰ অধ্যক্ষ মাননীয় বিশ্বজিৎ দৈমাৰী ডাঙৰীয়া, আপুনি যদি আমাৰ প্ৰতিবেদন চাই আছে, এইখন সমষ্টিৰ পৰিষদীয় সমষ্টিৰ ইএম সঞ্জীৱ তাঁতী ডাঙৰীয়া যদি আমাৰ সঁচাকৈ এই প্ৰতিবেদন চাই আছে, এই পৰিয়ালটোৰ ওচৰত আপোনালোকে উপস্থিত হওক, আৰু এই পৰিয়ালটিৰ যি অভাৱ অভিযোগ সঁচাকৈ আপোনালোকে অতি শীঘ্ৰে হৃদয়েৰে লওক, আৰু যাতে পৰিয়ালটি যাতে আগন্তুক দিনত জীয়াই থাকিব পাৰে, সমাজৰ লগত যাতে ফেৰ মাৰি চলিব পাৰে, তাৰ কাৰণে উপযুক্ত ব্যৱস্থা কৰি দিয়ক, তাৰে মাত্ৰ আমি খবৰ লাইফৰ তৰফৰ পৰা অনুৰোধ আৰু আহ্বান জনাইছোঁ। গতিকে মই ওদালগুৰিৰ পৰা মই প্ৰেম ৰাজভৰে আপোনালোকৰ এই প্ৰতিবেদন দেখুৱাই মই বিদায় মাগিছোঁ। ধন্যবাদ।